건강 아닌가? লগল সকলক এটা নতুন আচৰিত ভিডিঅ'লৈ মই স্বাগতম জনাইছো। হয় আছো বৰ্তমান পাঁচতলা বিল্ডিঙৰ ওপৰত। মোৰ আগৰ আছে এয়া কাশী বিশ্বনাথ ধাম, আগৰ ফালে আছে এয়া গংগা নদী, আৰু মোৰ সন্মুখত আছে বৰ্তমান কাশী বিশ্বনাথ ধাম। আৰু এই কাশী বিশ্বনাথ ধামত জ্যোতিৰ্লিংগ আছে, আৰু সেই যে মন্দিৰটো দেখিছে তাৰে সন্মুখত এইখন আছে শ্মশান। এই শ্মশানত মানুহ পুৰি থাকে, আৰু সেই মানুহবোৰৰ সন্মুখতে হৈছে মহাদেৱ বাবাৰ ধুনীয়া মন্দিৰ। ওপৰৰ পৰা তললৈ নামি গৈ আছো, ওলাই আহিলোঁ আৰু আপোনাৰ সৈতে মই আপোনালোকক কাশী নদীৰ এটা এটা মন্দিৰ দেখাবলৈ চেষ্টা কৰিম। আৰু আমি প্ৰথমতে গৈ আছো মাৰ্কেট ছাইড, প্ৰথমতে বজাৰখন চাই ল'ম কি কি পায় তাতে, আৰু তাৰ পৰা চিধাই আমি গৈ পেলাই মন্দিৰত এণ্ট্ৰি কৰিম। ঠাইবিলাক এনেকুৱা, আপুনি যদি ভগৱান ভক্ত নহয়ও আপুনি নিজে নিজে মানে ভগৱান ভক্ত হৈ যাব। সবফালে কেৱল ভগৱান ভগৱানে, দোকান ভগৱানৰ, মানুহৰ গাত ভগৱান, সবফালে ভগৱান ভগৱান। গমে ভাই এই মালটো দেখা বুলি মই শেষ পাই নোৱাৰোঁ। এইবিলাক চাপ তিয়ৰ দোকান। ফুচকাটো খালোঁ কিন্তু শান্তি নাপালোঁ, আৰু হাতত গ্লাভ চাভ নাই কিবা এটা, এই ভাল লগা নাই, অসমৰ দৰে নহয়। আৰু বানাৰসৰ এটা কিবা স্পেচিয়েল ডিছ আছে বোলে, এইটো চিংৰা আৰু কিবা হোটেল না কিবা অলপ দি দিয়ে, চাং ৰ'ব কি পৰা দিয়ে খাওঁ অলপ। নাম কে হাস্তা কাচাউৰি, হাস্তা কাচাউৰি বুলি খাই লৈছোঁ, টেষ্ট ভাল লাগিছে। 25 টকা লৈছে, এইটো বানাৰসৰ একদম স্পেচিয়েল ডিছ হয়। আৰু বানাৰসী পানৰ কথা শুনিয়ে থাকে, বানাৰসী পান, বানাৰসৰ বানাৰসী পান, পানাটো চব লৈছোঁ আৰু মাৰি চাব পূৰা। বানাৰসখন কেনে লাগে খাই পেলাই? ভাল একদম। বানাৰসত মানে এটা বস্তু মানে কেৱল ভগৱান ভক্ত ন, সবফালে ভগৱান ভগৱানে, যদি বানাৰস আহি যায় আপুনিও ভগৱান ভক্ত নহ'লেও হৈ যাব। বাবাক হাতত লৈ লৈছোঁ আৰু ধুনীয়াকৈ ৰাস্তা ৰাস্তাই গৈ আছোঁ, ইমান মজা লাগিছে। এইটো চাওকচোন ডিফাৰেঞ্চ আছে, এইটো হৈছে মোৰ আইনাৰ, মানে এইবিলাক মানে বেলেগ বেলেগ আছে। এই কিচকা এই স্পাটিক বাবা, মানে গোটেই দোকানখনে হৈছে ভগৱানৰ মন্দিৰ। এইবিলাক চাওক, আৰু এইবিলাক চাক, এইবিলাকত প্ৰায় মোটামুটি এইটোত বোলে 1200 টকা পৰিব। এইটোত বহুত ঘূৰিলোঁ, বহুত বজাৰ কৰিলোঁ, এতিয়া যাম আমি মন্দিৰ দৰ্শনৰ কাৰণে। ত' আহিবলৈ কাশীনাথ ধাম, আৰু মাজতে যে এটা হাল্লা লাগিছিল মছজিদৰ ভিতৰত, এটা শিৱ মূৰ্তি পাইছিল, শিৱলিংগ পাইছিল, এই সেইটোৱে মছজিদ, এইটো বৰ্তমান চিল কৰা আছে। আৰু এইফালে চাওক, এইফালে পাইছোঁ আমি এই কাশী বিশ্বনাথ ধাম। আৰু আহিব এটা প্ৰব্লেম হ'ল, মন্দিৰৰ ভিতৰত বোলে মোবাইল কিবা কিবি মানে এলাৱেই নাই, ত' চব বস্তু এটা থৈ যাব লাগিব। আৰু এইটো হৈছে কাশী বিশ্বনাথ ধাম, য'ত আছে মহাদেৱ বাবাৰ জ্যোতিৰ্লিংগ। মোবাইল এলাও নাছিল, সেইকাৰণে ভিতৰৰ পৰা দেখুৱাব নোৱাৰিলোঁ, তাৰ কাৰণে ক্ষমা কৰিব, কিন্তু বাহিৰৰ গোটেইখিনি বস্তু মই দেখুৱাই আছোঁ। কাশীনাথ জ্যোতিৰ্লিংগ দৰ্শন কৰি আহিলোঁ, কিন্তু ভিতৰত কেমেৰা নাই, এলাও নাই, সেইটো কাৰণে দেখাব নোৱাৰিলোঁ মই। বাকী এতিয়া যাম আমি গংগা ঘাট, লোৱাৰ সামগ্ৰী এলাও একোৱেই নাই, মোবাইলটো নিব নোৱাৰে, লগতে এটা আলপিনো নিব নোৱাৰে ভিতৰত। আৰু এতিয়া হয়তো আপোনালোকৰ বহুতৰে জানিব মন গৈছে আচলতে জ্যোতিৰ্লিংগ কি হয়, ত' জ্যোতিৰ্লিংগৰ বিষয়ে ক'ব লাগিলে বহুত ক'ব লাগিব, মই এটা নেক্সট ভিডিঅ' বনাম ধুনীয়াকৈ। আৰু এইবিলাক যে দেখিছে সব গংগা ঘাটলৈ গৈ, কাৰণ গংগা ঘাটত এতিয়া গংগা আৰতি হ'ব, গংগা ঘাট, আৰু এই গংগা ঘাটৰে হ'ব এতিয়া আৰতি। গংগা ঘাট চাওক, এইবিলাক সব নাও আছে, আগৰ ফালে ফেৰি আছে, আৰু কিছু সময়ৰ পিছতে ইয়াতে হ'ব আৰতি। ত' আজি মোৰ লগতে আপোনালোকক গংগা আৰতিৰ দৰ্শন কৰাম। এইটো হৈছে ফেৰী পইণ্ট, ইয়াৰ পৰা আপুনি যদি যাব খোজে ক'ৰবাত যাব পাৰিব। এইবিলাক চাওক, চবফালে নাও আছে, চাওক ওচৰত পানী, আৰু এইবিলাক আছে জাহাজ। আৰু এই গংগাত গা ধুলে মানুহৰ পাপবোৰ কাটা যায় বুলি কয় মানুহে, এইখন চাওক আহি আছে। আৰু এই যে বিল্ডিংটো দেখিছে, এই বিল্ডিংটোতে ব্ৰহ্মাষ্ট্ৰ নামৰ চিনেমাখনৰ শ্বুটিং হৈছিল, ত' এইটো বিল্ডিঙতে শ্বুটিং হৈছিল ব্ৰহ্মাষ্ট্ৰৰ। আৰু ৰণবীৰ কাপুৰৰ যে হাতত জুই লৈ উৰি আছিল, এইখনে সেইখন ফিল্ম, আৰু বহুতে বড়ো সেইখন চিনেমাখন চাইছোঁ চাগে। আৰু তাৰ পৰা আমি হোটেলৰ পৰা আৰু ভাত খাবৰ কাৰণে আহিলোঁ, আৰু ৰাতি এনেকুৱা দেখি আৰু চাগে এই যে জুই জ্বলি আছে, এতিয়াও মানুহ পুৰি আছে, মানে এটা নন ষ্টপ মানুহ পুৰিয়ে থাকে, এটাৰ পিছত এটা, এটাৰ পিছত এটা। আৰু শুনামতে মন্দিৰত দুৱাৰখন বোলে মানুহ পুৰাৰ পিছতে খোলা যায়, ত' সেইটোৱে কৰোঁ। আৰু তাৰ পৰা ৰাতিপুৱা আহিবলৈ দীনদয়াল ষ্টেচন, আৰু ইয়াৰ পৰা বৰ্তমান আমি নলবাৰীত উভতি যাওঁ।